নমস্কাৰ বন্ধুসকল, মই প্ৰণৱে আপোনাক আছামিজ টিউটৰিয়েল চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো আজি আমি এইটো ভিডিঅ'ত ডিছকাছ কৰিম আপুনি কেনেকৈ এটা 2D লোগো ডিজাইন কৰিব আৰু এই 2D লোগোটো আপুনি কেনেকৈ 3D লোগোলৈ কনভাৰ্ট কৰিব। এটা ফ্ৰী সফটৱেৰ ইউজ কৰি এতে কোনো ধৰণৰ ফটোশ্বপ বা ইলাষ্ট্ৰেটৰ আমি এটা ইউজ নকৰোঁ। ফাৰ্ষ্টতে আমি এটা 2D লোগো ইউজ কৰিম। আমি এটা ওপেন সোৰ্স প্লেটফৰ্ম এটা ইউজ কৰিম যেটো হৈছে কানভাৰ আপোনালোকে শুনি পাইছে কানভা আপোনালোকে ইউজ কৰিছে চাগে। কানভাত আমি অতি সহজে এটা 2D লোগো প্ৰথমতে ডিজাইন কৰিম আৰু সেই 2D লোগোটো আমি অনলাইনতে অন্য এটা প্লেটফৰ্মত এই 2D লোগোটো আমি 3D লৈ কনভাৰ্ট কৰিম। তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাই থাকক। আমি ষ্টেপ বাই ষ্টেপ আপোনাক এই প্ৰসেসটো দেখাই যাম আৰু আপুনি এটো ফলো আপ কৰি আপুনি এটা 2D লোগো 3D লৈ কনভাৰ্ট কৰিব পাৰিব। প্ৰথমতে আমি আমাৰ ওয়েব ব্ৰাউজাৰত আমি কানভা ওপেন কৰি লম। কানভা এটা ফ্ৰী সফটৱেৰ হয়, আপুনি ইয়াৰে প্ৰিমিয়াম ল'ব পাৰে। যদি আপুনি প্ৰিমিয়াম লয় তাতে আপুনি বেছিক ফিচাৰ্স পাব, কিন্তু যদি আপুনি ফ্ৰী ইউজ কৰে তেতিয়া কিছুমান ফিচাৰ্স আপুনি নাপাব পাৰে। তথাপিতো আপুনি ফ্ৰী হলেও আপুনি এটা 2D ধুনীয়া লোগো আপুনি ইয়াতে ক্ৰিয়েট কৰিব পাৰিব, ডিজাইন কৰিব পাৰিব আৰু সেই 2D লোগোটো আমি অনলাইনতে পুনৰ 3D লৈ কনভাৰ্ট কৰিম। এতিয়া আমি আমাৰ ব্ৰাউজাৰত canva.com কানভা যেটো সফটৱেৰ হয়, সফটৱেৰটো আমি ইয়াতে ওপেন কৰি লম। ঠিক আছে, ওপেন কৰি লৈ আমি ইয়াতে সাৰ্চ বাৰত টাইপ কৰিম লোগো। ঠিক আছে, সাৰ্চ বাৰত টাইপ কৰাৰ লগে লগে আপুনি লোগোৰ যেটো টেমপ্লেটটো ইয়াতে পাই যাব। ঠিক আছে, মই এটা লোগো সাৰ্চ কৰি দিছো। লোগো সাৰ্চ কৰি দিয়াৰ পিছত ইয়াতে আপুনি বিভিন্ন ধৰণৰ টেমপ্লেট বহুত আপুনি টেমপ্লেট পাই যাব। এৰে যেটো টেমপ্লেট আপোনাৰ পছন্দৰ হয় আপুনি হেতু টেমপ্লেট ইয়াৰ পৰা পিক আপ কৰি ল'ব। ঠিক আছে, সিলেক্ট কৰি দিলে হৈ যাব। মই ইয়াৰে এটা সিলেক্ট কৰি ল'ম। ঠিক আছে, আপোনাৰ যেটো ভাল লাগে আপুনি ইয়াতে সিলেক্ট কৰিব। মই যেটো হামিং বাৰ্ড হয়, হামিং বাৰ্ডৰ যেটো ইমেজ আছে, এই ইমেজ থকা যেটো লোগো হয়, লোগোটো মই ইয়াতে ক্লিক কৰি টেমপ্লেট অপশনটো ক্লিক কৰি দিয়াৰ লগে লগে অন্য এটা টেব খোল খাই যাব। তাতে আপুনি ড্ৰেগ এণ্ড ড্ৰপ কৰি আৰু ইয়াতে আপোনাৰ যিকিটা টেক্সট আছে বা ইমেজ আছে কালাৰ হয় আপুনি এইকিটা চেঞ্জ কৰিব পাৰিব। ঠিক আছে, ফাৰ্ষ্টতে আমি কি কৰিম, যেটো আমাৰ বেকগ্ৰাউণ্ড হয়, বেকগ্ৰাউণ্ড যেটো ব্লেক আছে আমাক ব্লেক নালাগে, আমাক ট্ৰান্সপাৰেন্ট লাগিব। তাৰ কাৰণে আমি বেকগ্ৰাউণ্ডটো প্ৰথমতে ডিলিট কৰিব লাগিব আৰু আপোনাৰ টেক্সট যিখিনি আছে টেক্সটখিনি আপুনি ইয়াতে চেঞ্জ কৰি ল'ব। ঠিক আছে, আমি ইয়াতে আমাৰ চেনেলৰ নামটো লিখি দিম। ঠিক আছে, মই ওপৰত লিখি দিছো আছামিজ আৰু তলৰ যেটো অপচন আছে তাতে আমি লিখি দিছো টিউটৰিয়েল। ঠিক আছে, আমাৰ এটা টেক্সট চেঞ্জ হৈ গৈছে। আপুনি যি ইচ্ছা আপুনি ইয়াতে চেঞ্জ কৰিব পাৰে, আপুনি ফন্ট হওক কালাৰ হওক আপুনি গোটেইখিনি ইউজ কৰিব পাৰে আৰু ইমেজৰ যেটো আপুনি কালাৰ দেখা পাইছে এতে কালাৰ আপুনি চেঞ্জ কৰিব পাৰে আপোনাৰ নিজৰ মতে। তাৰপিছত আমি ইয়াৰ যেটো বেকগ্ৰাউণ্ডটো ইয়াতে আপুনি জাস্ট ডিলিট অপচনটো প্ৰেছ কৰি দিলে হৈ যাব। এতিয়া আমি ধুনীয়াকৈ যেটো লোগো হয় লোগোটো আমি ধুনীয়াকৈ এডজাস্ট কৰি ল'ম। ঠিক আছে, যেটো লোগোটো সাইজটো অলপ সৰু আছে অলপ ডাঙৰ কৰি ল'বৰ কাৰণে আমি ইয়াতে কন্ট্ৰল এ কৰি গোটেইকিটা আপোনাৰ এলিমেন্ট একেলগে সিলেক্ট কৰিব। তেতিয়া আপোনাৰ একেলগে যিকিটা এলিমেন্ট গোটেই এলিমেন্ট কিটা একেটা সাইজত আপোনাৰ ডাঙৰ হৈ যাব। ঠিক আছে, এতিয়া আমি কি কৰিম, এতে যেটো শেয়াৰ অপচন আছে, যেটো ৰাইট সাইডে ওপৰ ফালে যেটো শেয়াৰ অপচন আছে, শেয়াৰ অপচনটোত আমি ক্লিক কৰিম এই যিখন ইমেজ বা লোগোটো আমি এটা ডাউনলোড কৰিবৰ কাৰণে। ঠিক আছে, তাৰ আগতে আমি যেটো লোগোটোৰ নামটো হয় নামটো আমি ইয়াতে চেঞ্জ কৰি ল'ব পাৰো। ঠিক আছে, আমি আমাৰ চেনেলৰ নামটো ইয়াতে আমি লিখি দিছো। তাৰপিছত আপুনি শেয়াৰ যেটো অপচন আছে শেয়াৰ অপচনটোত ক্লিক কৰিব লাগিব ইমেজখন ডাউনলোড কৰিবৰ কাৰণে। ঠিক আছে, যেটো ডাউনলোড অপচন আছে আপুনি যেটা ডাউনলোড কৰিব, ডাউনলোড কৰোতে আপোনাৰ এটা ট্ৰিক থাকিব। যেহেতু আপুনি এটো লোগো হিচাপে ইউজ কৰিব আৰু আপুনি বেকগ্ৰাউণ্ডটো আপুনি ল'ব নালাগে। যেটো যদিও হোৱাইট আছে এতে বেকগ্ৰাউণ্ডটো নাই কাৰণ আমি অলৰেডি বেকগ্ৰাউণ্ডটো ডিলিট কৰি দিছো। তাৰ কাৰণে আপুনি কি কৰিব লাগিব, যেটো আমি যেটা ডাউনলোড কৰিলে যেটো ট্ৰান্সপাৰেন্ট বেকগ্ৰাউণ্ড যেটো অপচন থাকে অপচনটোত আমি টিক কৰি দিব লাগিব। ট্ৰান্সপাৰেন্ট বেকগ্ৰাউণ্ড অপচনটো টিক কৰি লৈ আমি এটা ডাউনলোড কৰি দিম আৰু ডাউনলোড কৰি দিয়াৰ লগে লগে আমাৰ যেটো 2D ইমেজ এজ এ PNG 2D ইমেজটো আমাৰ ডাউনলোড হৈ যাব আৰু এই 2D ইমেজটো আমি আমাৰ নেক্সট যেটো সফটৱেৰ আমি নেক্সট যেটো পাৰ্ট ভিডিওটো পাৰ্টত আমি 3D লৈ কনভাৰ্ট কৰিম। ঠিক আছে, আমাৰ এটা 2D লোগোটো ডিজাইন কৰা হৈ গৈছে।
আমি এইটো কানভাৰ দ্বাৰা বনাইছোঁ আপুনি এইটো ফটোশ্বপ বা ইলাষ্ট্ৰেটৰ আপুনি যিয়ে নহওক আপুনি যিটো প্লেটফৰ্মে নহওক এই প্লেটফৰ্মৰ পৰা আপুনি এটা লগো 2D লগো প্ৰথমতে আপুনি বনাই ল'ব এই 2D লগোটো বনোৱাৰ পাছত এতিয়া আমি 3D কৰিম এই যিটো 2D লগোটো আমি 3D লগোলৈ কনভাৰ্ট কৰিম 3D লগোলৈ কনভাৰ্ট কৰিবৰ কাৰণে আমি কোনো ধৰণৰ এনেকুৱা সফটৱেৰ ইউজ নকৰোঁ ফটোশ্বপ বা ইলাষ্ট্ৰেটৰ কোৰেল ড্ৰ এনেকুৱা নিচিনা আমি একো সফটৱেৰ ইউজ নকৰোঁ আমি ইয়াতে ইউজ কৰিম photopia.com আপুনি গুগলত টাইপ কৰিব আৰু আপুনি এটা প্লেটফৰ্ম এটা পাই যাব যিটো অলমোষ্ট ফটোশ্বপৰ নিচিনা সকলোখিনি ফিচাৰ্ছ ইয়াতে আপুনি পাই যাব তো বলক আমি এটা ফটোপিয়াটো ওপেন কৰি লওঁ আৰু ফটোপিয়াটো ওপেন কৰি আমি আমাৰ যেটো 2D লগোটো আমি 3D লৈ কনভাৰ্ট কৰিম প্ৰথমতে আপুনি কি কৰক আপোনাৰ ওয়েব ব্ৰাউজাৰ ওপেন কৰি লওক ওয়েব ব্ৰাউজাৰটো ওপেন কৰি আপুনি সাৰ্চ বাৰত টাইপ কৰক ফটোপিয়া অনলাইন ফটো এডিটৰ নামেৰে যেটো অপচনটো দেখা পাব প্ৰথমতে এটোতে আপুনি ক্লিক কৰক ক্লিক কৰি দিয়াৰ লগে লগে আপুনি ফটোপিয়াৰ ইন্টাৰফেসটো ইয়াতে পাই যাব এটা আপুনি নিউ প্ৰজেক্টত যদি ক্লিক কৰে আপুনি ফটোশ্বপৰ নিচিনাকৈ এটা ইন্টাৰফেস পাব ঠিক আছে আপুনি ধুনীয়াকৈ পিক্সেলটো দি ল'ব এতে সম্পূৰ্ণ ফটোশ্বপৰ আপোনাৰ যিখিনি থাকে সেইখিনি গুটেখিনি পাই যাব দাতিত আপোনাৰ লেফট সাইডে আপুনি যিখিনি টুলবাৰ পাব ওপৰৰ যিখিনি মেনু গুটে আইকনখিনি আপুনি যিখিনি ফটোশ্বপত পায় হে সম্পূৰ্ণখিনি ফিচাৰ্ছ আপুনি ইয়াতে পাব এতে প্ৰপাৰ্টিজ কালাৰ সহক আপোনাৰ কালাৰ কাৰেকচন ইয়াতে আপুনি ইমেজৰ টেব এটাও পাই যাব ইয়াতে ইয়াৰ পৰা আপুনি ইমেজ এডজাস্ট কৰিব পাৰিব আৰু ৰাইট সাইডে যিটো লেয়াৰ অপচন আছে গুটেখিনি অল টোটেল যেটো আপুনি ফটোশ্বপত লাভ কৰিব পাৰিব সম্পূৰ্ণখিনি আপুনি ইয়াতে লাভ কৰিব পাৰিব ঠিক আছে তো যদি আপোনালোকে ফটোপিয়াৰ এটা টিউটোৰিয়েল বিচাৰে তেনেহলে কমেন্ট বক্সত লিখি দিব ঠিক আছে এতিয়া আমি আমাৰ যেটো 3D লগো কৰিব কাৰণে আমি টেমপ্লেট যেটো অপচন আছে টেমপ্লেট অপচনত ক্লিক কৰিম ইয়াত বিভিন্ন টেমপ্লেট আপুনি পাই যাব আপোনাৰ যেটো টেমপ্লেট ভাল লাগে আপুনি যেনেকুৱা লগো বনাব বিচাৰে তেনেকুৱাটো আমি এই যেটো লগোটো আছে এই লগোটো আমি 3D লগোটো ক্লিক কৰিম এই মকআপটো ক্লিক কৰিবৰ কাৰণে যেটো লিংক আছে এই লিংকটো আপুনি ইয়াতে ক্লিক কৰিব লাগিব তেতিয়া আপোনাৰ যেটো টেমপ্লেটটো মকআপৰ হৈতে উইথ লেয়াৰ আপোনাৰ এটো কপি হৈ যাব ঠিক আছে ক্লিক কৰাৰ পাছত অকমান দেৰি ৰখিব আপোনাৰ এটো লোডিং হ'ব লোডিং হোৱাৰ পাছত আপোনাৰ এটা নতুন পেজ ইয়াতে ওপেন হৈ যাব পেজটো ওপেন হ'লে আপুনি অকমান দেৰি ওয়েট কৰিব দেখা পাইছে এটা আপোনাৰ পেজটো ওপেন হৈ গৈছে এতিয়া আপুনি ৰাইট সাইডত থকা লেয়াৰ কেটালৈ চাব তাতে আপোনাৰ একেবাৰে ওপৰত দেখা পাব ইওৰ লোগো হিয়াৰ বুলি এটা টাইটেল দেখা পাব আৰু তাৰ ৰাইট এটা বক্স আইকন আছে এই বক্স আইকনটো ক্লিক কৰি আপোনাৰ যেটো 2D লগো হয় 2D লগোটো আপুনি ইয়াতে এড কৰিব লাগিব ঠিক আছে আমাৰ 2D লগো অলৰেডি আমি কানভাত বনাই থৈছো এতিয়া আমি কানভাত বনাই থোৱা যেটো লোগোটো আমি অলৰেডি আমাৰ কম্পিউটাৰত সেভ কৰি থৈছো অথবা ডাউনলোড কৰি থৈছো এটো আমি ইয়াতে ওপেন কৰিম ঠিক আছে আমাৰ এতিয়া 2D লগোটো ইয়াতে ওপেন হৈ গৈছে আমি তাতে যেটো ট্ৰান্সপাৰেন্ট ব্যাকগ্ৰাউন্ড কৰিছিলো ট্ৰান্সপাৰেন্ট ব্যাকগ্ৰাউন্ড কৰাৰ কাৰণে আমাৰ যেটো PNG ইমেজটো এনেকুৱা আহিছে কিন্তু যদিহে আমি হোৱাইট বা বেলেগ কিবা ব্যাকগ্ৰাউন্ড ললো হয় তেতিয়া আমাৰ ইমেজটো এনেকুৱা নাহিলে হয় এতিয়া আমি ইওৰ লোগো হিয়াৰ যেটো অপচন আছে আমি আখৰখিনিত ক্লিক কৰিব নালাগিব আমি এই বক্স যেটো বক্স আইকন আছে বক্স আইকনটোত আমি ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগে লগে দেখা পাইছে লোগো মকআপ আপুনি এটা দেখা পাইছে যেটো লোগো মকআপ ইয়াত আছে এটো 2D ভাৰ্চনটো হৈছে এটো ঠিক আছে এতিয়া আমাৰ যেটো 2D ভাৰ্চনটো আমি কানভাত বনোৱা যেটো 2D ভাৰ্চনৰ লোগো এটো আমি ইয়াতে পেস্ট কৰি দিম ঠিক আছে পেস্ট কৰিবৰ কাৰণে কি কৰিব লাগিব আপুনি ৰাইট সাইডে মুভ টুলটোত ক্লিক কৰি ল'ব ঠিক আছে মই মুভ টুলটো ক্লিক কৰি লৈছো আৰু আপুনি ড্ৰেগ কৰি দিব যেটো আপোনাৰ এতে লোগো মকআপ বুলি আছে তালে আপুনি ড্ৰেগ কৰি দিব এতিয়া লোগো মকআপ যেটো লেয়াৰটো আছে এটো আপুনি ডিলিট কৰি দিব পাৰে এতিয়া আমি আমাৰ যেটো লোগোটো আমি ইয়াতে এডজাস্ট কৰিম আপুনি সম্পূৰ্ণ পেজখনত ধুনিয়াকৈ ফিট কৰি ল'ব কাৰণ 3D হোৱাৰ লগে লগে আপোনাৰ লোগোটো অলপমান কম্প্ৰেছ হৈ অলপমান সৰু হৈ আহিব এই কাৰণে যিমান পাৰে ফুল সাইজত আপোনাৰ লোগোটো ৰাখিব আৰু সেন্টাৰ পজিচনত ৰাখিবলৈ ট্ৰাই কৰিব ঠিক আছে এটা আপুনি ধুনিয়াকৈ ড্ৰেগ কৰিব ড্ৰেগ কৰাৰ পাছতে আপুনি ধুনিয়াকৈ সেন্টাৰ পজিচনত আপোনাৰ লোগোটো ৰাখি ল'ব হৈ গৈছে আমাৰ এটা সেন্টাৰ পজিচনত হৈ গৈছে এটা আপুনি কন্ট্ৰল S তাত সেভ কৰি দিব সেভ কৰাৰ লগে লগে আপুনি ওপৰত দেখিবলৈ পাব স্মাৰ্ট অবজেক্ট আপডেটেড বুলি অপচনটা আহিব ঠিক আছে মই কন্ট্ৰল S কৰাৰ লগে লগে দেখিছে স্মাৰ্ট অবজেক্ট আপডেটেড আকৌ এবাৰ কন্ট্ৰল S কৰি দিছো স্মাৰ্ট অবজেক্ট আপডেটেড আহি গৈছে ঠিক আছে অৰ্থাৎ আমাৰ যেটো লোগোটো আগৰ তাতে যেটো লোগো মকআপ বুলি যেটো লোগো আছিল সেই লোগোটো ঠাইত ৰিপ্লেস অলৰেডি হৈ গৈছে ঠিক আছে এতিয়া আমি যেটো PhD আছিল PhD টো আমি এটা ওপেন কৰিম দেখিবলৈ পাইছে যেটো PhD আছে সেই PhD টো লোগো মকআপৰ আমাৰ লোগোটো আহি গৈছে খুব ধুনিয়া এটা লোগো ইয়াতে বনিছে
খুব ধুনীয়া এটা লগো ডিজাইন ইয়াতে হৈ গৈছে খুব সহজতে কোনো ফটোশ্বপ কোনো ইলাষ্ট্ৰেটৰ আপোনাৰ ইয়াতে জ্ঞান নালাগে ঠিক আছে আপুনি খুব সহজতে আপোনাৰ এটা 3D লগো আপুনি ইয়াতে ক্ৰিয়েট কৰিব পাৰিব আৰু ইয়াতে এক্সপোৰ্ট আপুনি PNG JPG SVG PDF যেটো ফৰমেটৰ বিচাৰে আপুনি ইয়াতে ডাউনলোড কৰিব পাৰিব মই এটা PNG অপচনটোত ক্লিক কৰি দিম ক্লিক কৰি এটা সেভ অপচনটোত ক্লিক কৰি দিব সেভ অপচনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ যিখন 3D ইমেজ বা 3D লগোটো ইয়াতে আপোনাৰ ডাউনলোড হৈ যাব দেখিছে খুব ধুনীয়া এখন ইমেজ আপুনি এনেকৈ অতি সহজতে এনেকুৱাকৈ লগো ক্ৰিয়েট কৰিব পাৰে এই আছিল আজিৰ ভিডিওটোত যদি ভিডিও চাই ভাল পালে তেন্তে ভিডিওটো এটা লাইক কৰিব আৰু যদি আপুনি বিচাৰে ভিডিওটো আপোনাৰ লগৰ মাজত শ্বেয়াৰ কৰিব পাৰে আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব এনেকুৱা ধৰণৰ টিউটৰিয়েল ভিডিও আমি আপোনাক এই চেনেলৰ জৰিয়তে আগবঢ়াই দিবলৈ চেষ্টা কৰিম